নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকে চাইছে আপোনালোকৰ আপোন চেনেল আসাম জব নিউজ টুডে বন্ধু বান্ধৱীসকল যিসকল নিবনুৱা চৰকাৰী চাকৰিৰ বাবে অতি আগ্ৰহেৰে বাট চাই আছিল তেওঁলোকৰ বাবে অতি সুখবৰ এটা আহিছে হয় বন্ধু বান্ধৱীসকল ইতিমধ্যে গ্ৰেড 3 আৰু গ্ৰেড 4 ৰ বাবে আসাম সেক্ৰেটাৰিয়েটৰ ফালৰ পৰা বহু কেইটা পদ মুকলি কৰি দিয়া হৈছে আজি মই কথা পাতিম এইটো ডিপাৰ্টমেণ্টত কি পদ মুকলি কৰি দিছে আৰু কোন নিবনুৱাসকলে ইয়াতে এপ্লাই কৰিবলৈ সক্ষম হ'ব তো এই এডভাৰটাইজমেণ্টৰ বিষয়ে গোটেইখিনি জানিবলৈ আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব প্ৰথমতে যেটো পদ মুকলি কৰি দিছে আন্ডাৰ সেক্ৰেটাৰি ঠিক আছে ইয়াতে পদ মুকলি কৰি দিছে এটা আৰু ইয়াতে এপ্লাই কৰিবলৈ হলে ক্যান্ডিডেট জনে গ্ৰেজুৱেচন হ'ব লাগিব আৰ্ট সায়েন্স কমাৰ্চ যিকোনো এটা শাখাৰ পৰা গ্ৰেজুৱেট ল'ব লাগিব আৰু 50% নম্বৰ লেভেলে পাছ কৰিব লাগিব লগতে ক্যান্ডিডেট জনৰ 2 বছৰৰ ওয়াৰ্কিং এক্সপেৰিয়েন্স থাকিব লাগিব এজ এ সুপাৰিনটেন্ডেন্ট যিকোনো সেমি গভৰ্ণমেণ্ট বা ৰিকগনাইজড অৰ্গেনাইজেচনত তাৰ পাছত মুকলি কৰি দিছে এসিস্টেন্ট ৰিসাৰ্চ অফিচাৰৰ বাবে য'ত মুঠ পদ মুকলি কৰিছে এটা আৰু ইয়াতে এপ্লাই কৰিবলৈ হলে ক্যান্ডিডেটসকলে মাষ্টাৰ ডিগ্ৰী ল'ব লাগিব ইংলিছ আসামিজ সোশিয়োলজি বা হিষ্ট্ৰী যিকোনো এটা সাবজেক্টৰ পৰা মিনিমাম 60% লৈ পেলে আৰু এই 60% টো জেনাৰেল ওবিসি আৰু এমওবিসিৰ বাবে আৰু 50% দি দিছে মিনিমাম এসসি এসটিপি আৰু 50% দি দিছে মিনিমাম এসটি হিলছৰ ক্যাটেগৰীৰ ছাত্ৰ-ছাত্ৰীসকলৰ বাবে আৰু এইটো দিনত এপ্লাই কৰিবলৈ হলে ক্যান্ডিডেটসকলে ভালদৰে ইংলিছ আৰু আসামিজ ক'ব পাৰিব লাগিব তাৰ পাছত মুকলি কৰি দিছে এসিস্টেন্ট ল্যাঙ্গুৱেজ অফিচাৰৰ বাবে য'ত মুঠ পদ মুকলি কৰি দিছে এটা আৰু ইয়াতে এডুকেশ্যন কোৱালিফিকেশ্যন উল্লেখ কৰি দিছে য'ত ক্যান্ডিডেটসকলে মাষ্টাৰ ডিগ্ৰী ল'ব লাগিব ইংলিছ বা আসামিজৰ পৰা মিনিমাম 60% লৈ পেলে আৰু এই 60% টো জেনাৰেল ওবিসি আৰু এমওবিসি ক্যাটেগৰী ক্যান্ডিডেটসকলৰ বাবে হে তাৰ পাছত মিনিমাম 55% ল'ব লাগিব এসসি বা এসটিপি ক্যান্ডিডেটসকলে আৰু 50% ল'লে হ'ব মিনিমাম এসটি হিলছৰ ক্যান্ডিডেটসকলে ইয়াতো এপ্লাই কৰিবলৈ হলে ক্যান্ডিডেটসকলে ইংলিছ আৰু আসামিজত লিখিব আৰু পঢ়িব ভালদৰে জানিব লাগিব তাৰ পাছত মুকলি কৰি দিছে ষ্টৰ অফিচাৰৰ বাবে য'ত মুঠ পদ মুকলি কৰি দিছে এটা ইয়াতে এপ্লাই কৰিবলৈ হলে ক্যান্ডিডেটসকলে গ্ৰেজুৱেচন হ'ব লাগিব আৰ্ট সায়েন্স কমাৰ্চ যিকোনো এটা শাখাৰ পৰা মিনিমাম 45% লৈ পেলে আৰু এই 45% টো জেনাৰেল ওবিসি আৰু এমওবিসিৰ বাবে তাৰ পাছত 40% ল'ব লাগিব এসসি বা এসটিপি ছাত্ৰ-ছাত্ৰীসকলে তাৰ পাছত মিনিমাম পাৰ্চেন্টেজ উল্লেখ কৰি দিছে 40% এসসি এসটিপি আৰু এসটি হিলছৰ ছাত্ৰ-ছাত্ৰীসকলৰ বাবে লগতে ক্যান্ডিডেটসকলৰ 1 ইয়াৰ ডিগ্ৰী বা ডিপ্লোমা থাকিব লাগিব হোটেল মেনেজমেণ্টৰ ফালৰ পৰা তাৰ পাছত ক্যান্ডিডেটজনৰ 6 মাহৰ ডিপ্লোমা বা সাৰ্টিফিকেট থাকিব লাগিব কম্পিউটাৰৰ তাৰ পাছত মুকলি কৰিছে ষ্টেনোগ্ৰাফাৰ গ্ৰেড 2 ৰ বাবে য'ত মুঠ পদ মুকলি কৰিছে দুটা আৰু ইয়াতে এপ্লাই কৰিবলৈ হলে ক্যান্ডিডেটসকলে বেচেলৰ ডিগ্ৰী ল'ব লাগিব আৰ্ট সায়েন্স কমাৰ্চ যিকোনো এটা শাখাৰ পৰা মিনিমাম 50% লৈ পেলে জেনাৰেল ওবিসি আৰু এমওবিসি ক্যান্ডিডেটসকলৰ বাবে আৰু মিনিমাম 45% দিছে এসসি এসটিপিৰ বাবে লগতে 40% দিছে মিনিমাম এসটি হিলছৰ ক্যান্ডিডেটসকলৰ বাবে তাৰ পাছত ইয়াতে ক্যান্ডিডেটসকলে এপ্লাই কৰিবলৈ হলে ষ্টেনোগ্ৰাফাৰ সাৰ্টিফিকেট থাকিব লাগিব আৰু মুকলি কৰিছে ষ্টেনোগ্ৰাফাৰ গ্ৰেড 2 ৰ বেলেগ এটা ডিপাৰ্টমেণ্টত 4টা আৰু ইয়াতে এপ্লাই কৰিবলৈ হলে ক্যান্ডিডেটসকলে বেচেলৰ ডিগ্ৰী ল'ব লাগিব আৰ্ট সায়েন্স কমাৰ্চ যিকোনো এটা শাখাৰ পৰা মিনিমাম 50% লৈ পেলে জেনাৰেল ওবিসি আৰু এমওবিসি ক্যান্ডিডেটসকলে তাৰ পাছত মিনিমাম পাৰ্চেন্টেজ দিছে 45% এসসি এসটিপি ক্যান্ডিডেটসকলৰ বাবে তাৰ পাছত মিনিমাম পাৰ্চেন্টেজ দিছে 40% এসটি হিলছ ক্যান্ডিডেটসকলৰ বাবে আৰু এইটো ওপৰত এপ্লাই কৰিবলৈ হলে ক্যান্ডিডেটসকলৰ আসামিজৰ ষ্টেনোগ্ৰাফি সাৰ্টিফিকেট থাকিব লাগিব তাৰ পাছত মুকলি কৰিছে লোৱাৰ ডিভিজন এসিস্টেন্ট য'ত মুঠ পদ মুকলি কৰিছে 6টা আৰু এই 6টা পদক ক্যাটেগৰী ওয়াইজ ভাগ কৰাই দিছে য'ত আনৰিজাৰ্ভ ইউআৰ বাবে দিছে 3টা এসটি হিলছৰ বাবে 2টা আৰু পিডব্লিউটি ক্যান্ডিডেটৰ বাবে এটা আৰু ইয়াতে এডুকেশ্যন কোৱালিফিকেশ্যন উল্লেখ কৰি দিছে য'ত বেচেলৰ ডিগ্ৰী থাকিব লাগিব ক্যান্ডিডেটসকলে আৰ্ট সায়েন্স কমাৰ্চ যিকোনো এটা শাখাৰ পৰা লগতে ইয়াতে মিনিমাম পাৰ্চেন্টেজ লাগিব বেচেলৰ ডিগ্ৰীত 45% লাগিব জেনাৰেল ওবিসি আৰু এমওবিসি ক্যান্ডিডেটসকলৰ বাবে তাৰ 40% লাগিব এসসি এসটিপি এসটি হিলছ আৰু পিডব্লিউডি ক্যান্ডিডেটসকলৰ বাবে আৰু ইয়াতে ক্যান্ডিডেটসকলৰ 6 মাহৰ ডিপ্লোমা বা সাৰ্টিফিকেট থাকিব লাগিব কম্পিউটাৰৰ য'ত মুঠ পদ মুকলি কৰিছে 3টা আনৰিজাৰ্ভৰ বাবে ইয়াতে এপ্লাই কৰিবলৈ হলে ক্যান্ডিডেটসকলে বেচেলৰ ডিগ্ৰী ল'ব লাগিব কিন্তু তাত আসামিজ বা ইংলিছ সাবজেক্টটো বাধ্যতামূলক হিচাপে থাকিব লাগিব আৰু ইয়াতে মিনিমাম পাৰ্চেন্টেজ উল্লেখ কৰিছে 45% জেনাৰেল ওবিসি আৰু এমওবিসিৰ বাবে আৰু 40% দিছে এসসি এসটিপি আৰু এসটি হিলছৰ বাবে আৰু ইয়াতে এপ্লাই কৰিবলৈ হলে ক্যান্ডিডেটসকলৰ মিনিমাম 6 মাহৰ ডিপ্লোমা বা সাৰ্টিফিকেট থাকিব লাগিব কম্পিউটাৰ প্ৰফিচিয়েন্সিৰ ফালৰ পৰা তাৰ পাছত মুকলি কৰিছে ট্ৰান্সলেটৰৰ মুঠ পদ মুকলি কৰিছে দুটা আৰু ইয়াতে এপ্লাই কৰিবলৈ হলে ক্যান্ডিডেটসকলে বেচেলৰ ডিগ্ৰী ল'ব লাগিব উইথ অনাৰ্স ইংলিছ বা আসামিজৰ পৰা মানে আসামিজ বা ইংলিছত মেজৰ লৈ পেলে ক্যান্ডিডেটসকলে বিএ পাছ কৰিব লাগিব আৰু ইয়াতে মিনিমাম পাৰ্চেন্টেজ ল'ব লাগিব 55% জেনাৰেল ওবিসি আৰু এমওবিসিৰ বাবে 45% দিছে এসসি এসটিপিৰ বাবে 40% দিছে এসটি হিলছৰ ক্যান্ডিডেটসকলৰ বাবে লগতে ইয়াতে মিনিমাম 6 মাহৰ ডিপ্লোমা বা সাৰ্টিফিকেট থাকিব লাগিব কম্পিউটাৰৰ তাৰ পাছত মুকলি কৰিছে WWO য'ত মুঠ পদ মুকলি কৰিছে এটা আৰু ইয়াতে ক্যান্ডিডেটসকলে বেচেলৰ ডিগ্ৰী ল'ব লাগিব আৰ্ট সায়েন্স কমাৰ্চ যিকোনো এটা শাখাৰ পৰা আৰু ইয়াতে মিনিমাম পাৰ্চেন্টেজ উল্লেখ কৰিছে 45% জেনাৰেল ওবিসি আৰু এমওবিসিৰ বাবে 40% দিছে এসসি এসটিপি আৰু এসটি হিলছৰ বাবে আৰু ইয়াতে 6 মাহৰ ডিপ্লোমা থাকিব লাগিব বা সাৰ্টিফিকেট থাকিব লাগিব কম্পিউটাৰৰ লগতে ইয়াতে ক্যান্ডিডেটসকলে এনসিসি সাৰ্টিফিকেট থাকিব লাগিব
তাৰপিছত মুকলি কৰিছে ষ্টেনোগ্ৰাফাৰ গ্ৰেড 3ৰ বাবে য'ত মুঠ পদ মুকলি কৰিছে 4টা তাত আনৰিজাৰ্ভৰ বাবে আছে 3টা আৰু STPৰ বাবে আছে 1টা ইয়াতে এপ্লাই কৰিবলৈ হ'লে কেণ্ডিডেটসকলে HS পাছ কৰিব লাগিব যিকোনো এটা শাখাৰ পৰা আৰ্ট সায়েন্স কমাৰ্চৰ ফালৰ পৰা আৰু মিনিমাম পাৰ্চেণ্টেজ থাকিব 45% জেনেৰেল OBC আৰু MOBCৰ বাবে 40% থাকিব লাগিব SC STP আৰু ST হিলছৰ বাবে লগতে ইয়াতে কেণ্ডিডেটসকলৰ ষ্টেনোগ্ৰাফি চাৰ্টিফিকেট থাকিব লাগিব তাৰপাছত মুকলি কৰিছে টাইপিষ্টৰ বাবে য'ত মুঠ পদ মুকলি কৰিছে 3টা ইয়াতো HS পাছ কৰিব লাগিব কেণ্ডিডেটসকলে আৰ্ট সায়েন্স কমাৰ্চ যিকোনো এটা শাখাৰ পৰা ইয়াতো মিনিমাম 6 মাহৰ ডিপ্লোমা বা চাৰ্টিফিকেট থাকিব লাগিব কম্পিউটাৰৰ তাৰপাছত মুকলি কৰিছে টেপ ৰেকৰ্ডিছৰ বাবে য'ত মুঠ পদ মুকলি কৰিছে 1টা ইয়াতো কেণ্ডিডেটসকলে বেচেলৰ ডিগ্ৰী ল'ব লাগিব সাউণ্ড ইঞ্জিনিয়াৰিঙৰ ফালৰ পৰা মিনিমাম 50% লাগিব জেনেৰেল OBC আৰু MOBC কেণ্ডিডেটৰ বাবে আৰু মিনিমাম 45% লাগিব SC STPৰ বাবে লগতে মিনিমাম 40% লাগিব ST হিলছৰ কেণ্ডিডেটসকলৰ বাবে লগতে কেণ্ডিডেটসকলে 3 বছৰৰ ৱৰ্ক এক্সপিৰিয়েন্স থাকিব লাগিব প্ৰাইভেট বা সেমি গভৰ্ণমেণ্ট যিকোনো এটা অৰ্গেনাইজেশ্যনত কাম কৰা আৰু ইয়াতে মিনিমাম 6 মাহৰ ডিপ্লোমা থাকিব লাগিব বা চাৰ্টিফিকেট থাকিব লাগিব কম্পিউটাৰৰ তাৰপাছত মুকলি কৰিছে বড়ো সেল অফ আসাম লেজিসলেটিভ এছেম্বলি সেক্ৰেটাৰিয়েটৰ বাবে য'ত মুকলি কৰিছে ডিপুটি সেক্ৰেটাৰী মুঠ পদ মুকলি কৰিছে 1টা আৰু কেণ্ডিডেটসকলে MA পাছ কৰিব লাগিব বড়ো লেংগুৱেজৰ পৰা আৰু ইয়াতে এপ্লাই কৰিবলৈ হ'লে কেণ্ডিডেটসকলে MA পাছ কৰিব লাগিব বড়ো লেংগুৱেজটো লৈ পেলাই আৰু ইয়াতে মিনিমাম পাৰ্চেণ্টেজ থাকিব লাগিব 50% তাৰপাছত মুকলি কৰিছে আণ্ডাৰ সেক্ৰেটাৰী য'ত মুঠ পদ মুকলি কৰিছে 1টা তাতো এপ্লাই কৰিবলৈ হ'লে কেণ্ডিডেটসকলে বড়ো ছাবজেক্টত MA পাছ কৰিব লাগিব মিনিমাম 50% লৈ পেলাই তাৰপাছত মুকলি কৰিছে ইণ্টাৰপ্ৰেটাৰ য'ত মুঠ পদ মুকলি কৰিছে 2টা আৰু ইয়াতো কেণ্ডিডেটসকলে গ্ৰেজুৱেট ল'ব লাগিব বড়ো ছাবজেক্টটো লৈ পেলাই লগতে আছামিজ আৰু ইংলিছ ছাবজেক্টটো থাকিব লাগিব তাৰপাছত মুকলি কৰিছে সিনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্টৰ বাবে য'ত মুঠ পদ মুকলি কৰিছে 1টা ইয়াতে এপ্লাই কৰিবলৈ হ'লে কেণ্ডিডেটসকলে গ্ৰেজুৱেশ্যন হ'ব লাগিব বড়ো আছামিজ আৰু ইংলিছ ছাবজেক্ট এটা লৈ পেলাই তাৰপাছত মুকলি কৰিছে ট্ৰান্সলেটৰৰ বাবে য'ত মুঠ পদ মুকলি কৰিছে 2টা আৰু ইয়াতে এপ্লাই কৰিবলৈ হ'লে কেণ্ডিডেটসকলে বেচেলৰ ডিগ্ৰী থাকিব লাগিব আৰ্টছ লৈ পেলাই কিন্তু তাত বড়ো ছাবজেক্টটো থাকিব লাগিব এজ এ ML ছাবজেক্ট আৰু এই গোটেইকেইটা পদৰ বিষয়ে আপোনালোকৰ যদি আৰু কিবা জানিবলগীয়া আছে তেতিয়াহ'লে আপোনালোকে অফিচিয়েল নটিফিকেশ্যনখন ভিজিট কৰিব পাৰে এই ভিডিঅ'টো ডেছক্ৰিপশ্যনতো পাই যাব আৰু ইয়াত আপোনালোকে এপ্লাই কৰিব পাৰিব অনলাইন পদ্ধতিৰে ইয়াৰে এপ্লাই কৰাৰ প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভণি হৈ গৈছে আৰু ইয়াত লাষ্ট ডেট দিছে 10 জুলাই আৰু 14 জুলাই 10 জুলাই দিছে আসাম লেজিসলেটিভৰ বাবে আৰু 14 জুলাইটো দিছে বড়ো লেজিসলেটিভৰ বাবে ঠিক আছে আৰু ইয়াতে এপ্লাই কৰা লিংকটো এই ভিডিঅ'টো ডেছক্ৰিপশ্যনত পাই যাব তো আজিৰ ভিডিঅ'টো এইখিনি আছিলে যদি ভিডিঅ'টো ইনফৰমেশ্যনেল লাগিছে তেতিয়াহ'লে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু নিজৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰি দিব আৰু এনেকুৱা ধৰণৰ জব আপডেট সদায় পোৱাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ